নিজৰ পত্নীক অগ্নি পৰীক্ষা কৰিছিল, সেয়া হৈছে মহান ৰাম। কংগ্ৰেছে সনাতন সংস্কৃতিক বৰ্জন কৰিছে। ৰাম হ'ল ন্যায়ৰ প্ৰতীক, ৰাম হ'ল সত্যৰ প্ৰতীক, ৰাম হ'ল ত্যাগৰ প্ৰতীক। ৰামক বৰ্জন কৰা মানে হ'ল ৰঘুপতি ৰাঘৱ ৰাজাৰাম পতি তাৱন সীতাৰাম। ৰাম হ'ল ন্যায়ৰ প্ৰতীক, ৰাম হ'ল সত্যৰ প্ৰতীক, ৰাম হ'ল ত্যাগৰ প্ৰতীক। যিজন প্ৰভু ৰাম, আমি কওঁ পুৰুষোত্তম প্ৰভু, নিজৰ পত্নীক বনবাসত দিছিল, নিজৰ পত্নীক অগ্নি পৰীক্ষা কৰিছিল, সেয়া হৈছে মহান ৰাম, সেয়া হৈছে সনাতন সংস্কৃতি। হাজাৰ হাজাৰ বছৰ ধৰি এই ৰামৰ মহত্ব সদায় স্মৰণ কৰি যাব সনাতন সংস্কৃতিৰ সন্মানৰ ব্যক্তিসকলে। আৰু সেই ৰামৰ মন্দিৰক আজি হাজাৰ হাজাৰ বছৰৰ যি তপস্যা, এই তপস্যাৰ ফলত নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত আমি ৰাম মন্দিৰ পাবলৈ সক্ষম হৈছোঁ। যিহেতু কংগ্ৰেছে এইখিনি কাম কৰিব নোৱাৰিলে, ডিস্পুটেড লেণ্ডটোৱে তেওঁলোকে ক্লিয়াৰ কৰি দিব নোৱাৰিলে, ৰাম মন্দিৰ সজোৱাৰ কথা বেলেগে, তেনেকৈ কেনেকৈ যাব? তাত সৎ মন থাকিব লাগিব, শুদ্ধ মন থাকিব লাগিব, প্ৰভু ভক্তি থাকিব লাগিব, ঈশ্বৰ ভক্তি থাকিব লাগিব। কংগ্ৰেছৰতো ঈশ্বৰ ভক্তি নাই, তেওঁলোক কোনোবা কোনোবা বেয়া পাব পাৰে, সেইকাৰণে নাযায়। নিজৰ পত্নীক অগ্নি পৰীক্ষা কৰিছিল, সেয়া হৈছে মহান ৰাম। কংগ্ৰেছে সনাতন সংস্কৃতিক বৰ্জন কৰিছে। ৰাম হ'ল ন্যায়ৰ প্ৰতীক, ৰাম হ'ল সত্যৰ প্ৰতীক, ৰাম হ'ল ত্যাগৰ প্ৰতীক। ৰামক বৰ্জন কৰা মানে হ'ল ৰঘুপতি ৰাঘৱ ৰাজাৰাম পতি তাৱন সীতাৰাম। ৰাম হ'ল ন্যায়ৰ প্ৰতীক, ৰাম হ'ল সত্যৰ প্ৰতীক, ৰাম হ'ল ত্যাগৰ প্ৰতীক। যিজন প্ৰভু ৰাম, আমি কওঁ পুৰুষোত্তম প্ৰভু, নিজৰ পত্নীক বনবাসত দিছিল, নিজৰ পত্নীক অগ্নি পৰীক্ষা কৰিছিল, সেয়া হৈছে মহান ৰাম, সেয়া হৈছে সনাতন সংস্কৃতি। হাজাৰ হাজাৰ বছৰ ধৰি এই ৰামৰ মহত্ব সদায় স্মৰণ কৰি যাব সনাতন সংস্কৃতিৰ সন্মানৰ ব্যক্তিসকলে। আৰু সেই ৰামৰ মন্দিৰক আজি হাজাৰ হাজাৰ বছৰৰ যি তপস্যা, এই তপস্যাৰ ফলত নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত আমি ৰাম মন্দিৰ পাবলৈ সক্ষম হৈছোঁ। যিহেতু কংগ্ৰেছে এইখিনি কাম কৰিব নোৱাৰিলে, ডিস্পুটেড লেণ্ডটোৱে তেওঁলোকে ক্লিয়াৰ কৰি দিব নোৱাৰিলে, ৰাম মন্দিৰ সজোৱাৰ কথা বেলেগে, তেনেকৈ কেনেকৈ যাব? তাত সৎ মন থাকিব লাগিব, শুদ্ধ মন থাকিব লাগিব, প্ৰভু ভক্তি থাকিব লাগিব, ঈশ্বৰ ভক্তি থাকিব লাগিব। কংগ্ৰেছৰতো ঈশ্বৰ ভক্তি নাই, তেওঁলোক কোনোবা কোনোবা বেয়া পাব পাৰে, সেইকাৰণে নাযায়। নিজৰ পত্নীক অগ্নি পৰীক্ষা কৰিছিল, সেয়া হৈছে মহান ৰাম। কংগ্ৰেছে সনাতন সংস্কৃতিক বৰ্জন কৰিছে। ৰাম হ'ল ন্যায়ৰ প্ৰতীক, ৰাম হ'ল সত্যৰ প্ৰতীক, ৰাম হ'ল ত্যাগৰ প্ৰতীক। ৰামক বৰ্জন কৰা মানে হ'ল ৰঘুপতি ৰাঘৱ ৰাজাৰাম পতি তাৱন সীতাৰাম। ৰাম হ'ল ন্যায়ৰ প্ৰতীক, ৰাম হ'ল সত্যৰ প্ৰতীক, ৰাম হ'ল ত্যাগৰ প্ৰতীক। যিজন প্ৰভু ৰাম, আমি কওঁ পুৰুষোত্তম প্ৰভু, নিজৰ পত্নীক বনবাসত দিছিল, নিজৰ পত্নীক অগ্নি পৰীক্ষা কৰিছিল, সেয়া হৈছে মহান ৰাম, সেয়া হৈছে সনাতন সংস্কৃতি। হাজাৰ হাজাৰ বছৰ ধৰি এই ৰামৰ মহত্ব সদায় স্মৰণ কৰি যাব সনাতন সংস্কৃতিৰ সন্মানৰ ব্যক্তিসকলে। আৰু সেই ৰামৰ মন্দিৰক আজি হাজাৰ হাজাৰ বছৰৰ যি তপস্যা, এই তপস্যাৰ ফলত নৰেন্দ্ৰ মোদী ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত আমি ৰাম মন্দিৰ পাবলৈ সক্ষম হৈছোঁ। যিহেতু কংগ্ৰেছে এইখিনি কাম কৰিব নোৱাৰিলে, ডিস্পুটেড লেণ্ডটোৱে তেওঁলোকে ক্লিয়াৰ কৰি দিব নোৱাৰিলে, ৰাম মন্দিৰ সজোৱাৰ কথা বেলেগে, তেনেকৈ কেনেকৈ যাব? তাত সৎ মন থাকিব লাগিব, শুদ্ধ মন থাকিব লাগিব, প্ৰভু ভক্তি থাকিব লাগিব, ঈশ্বৰ ভক্তি থাকিব লাগিব। কংগ্ৰেছৰতো ঈশ্বৰ ভক্তি নাই, তেওঁলোক কোনোবা কোনোবা বেয়া পাব পাৰে, সেইকাৰণে নাযায়।